Song. নমস্কাৰ বন্ধু বন্ধুসকল, মোৰ নাম ঋষিৰ, চিগুৱাৱাই আপোনালোকে চাই আছে চাউথ দ্য আছাম সং গেমিং টেক। তো মোৰ ভিডিঅ' আপলোড চিগুৱাৱাই কৰা চাউথ দ্য সং সময় বহুত বেছি দীঘলীয়া হ'ল, তো তাৰ বাবে মই সকলোৰ চিগুৱাৱাৰে পৰা ক্ষমা চাউথ খুজিম। দ্য সং এইবিলাক বাদ দিয়ক, আজি আপোনালোকৰ বাবে এটা চিগুৱাৱাৰে বহুত চাউথ দ্য ধুনীয়া সং ভিডিঅ' লৈ আহিছোঁ বহুত দিনৰ মূৰত, চিগুৱাৱাৰে বৰমুটা ড্ৰোন চাউথ ভিউ। দ্য সং তো আপোনালোকে চাওক, চাই ভাল চিগুৱাৱাৰে পাব। চাউথ দ্য সং তো বৰমুটা ড্ৰোন ভিউ, তো ওপৰৰ পৰা কেনেকুৱা লাগে, তো চিগুৱাৱাৰে আৰু চাউথ দ্য সং মানে বেলেগ বেলেগ এংগুলৰ পৰা মানে ভিডিঅ'টো চাওক, আৰু বেলেগ বেলেগ এংগুলৰ পৰা কেনেকুৱা লাগে বৰমুটা মেপখন, তো আপোনালোকে উপভোগ কৰক।